আকাশবাণী গুৱাহাটীর এফএম মহাবাহু মোর সংগীত যাত্রা এইবাৰৰ মোৰ সংগীত যাত্ৰা অনুষ্ঠানৰ অতিথি বিশিষ্ট সুৰকাৰ তথা সংগীত পৰিচালক ভূপেন উজীৰ। শৈশৱৰ পৰাই বৈদ্যুতিক যন্ত্ৰ সংগীতৰ প্ৰতি আগ্ৰহ থকা উজীৰ ডাঙৰীয়াই পিছলৈ সংগীত পৰিচালক হিচাপে বিশেষ আসন দখল কৰে। বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজেৰে পাৰ হৈ অহা তেখেতৰ সংগীত জীৱনৰ কথাৰে সজাই তোলা হৈছে মোৰ সংগীত যাত্ৰা। আজি এয়া দ্বিতীয় খণ্ড। দাদা নমস্কাৰ, আমি প্ৰথম খণ্ডত আপোনাৰ শৈশৱৰ কথা কিছু পাতিলোঁ আৰু কেনেধৰণে সংগীতলৈকে প্ৰভাৱ আহিলে সেই সম্পৰ্কে জানিলোঁ। আৰু আমি কৈছিলোঁ যে আপোনাক বহুদিন ধৰি ষ্টেজত গীটাৰ লৈ উঠা দেখিছিলে সকলো, তাৰপিছত লাহে লাহে যেনেধৰণেৰে আগবাঢ়ে তেনেধৰণে আপুনিও আগবাঢ়ি গ'ল। এই যে এটা কাহিনী কৈছিলে, এখন গীটাৰ নিজে বনাইছিলোঁ, সেই গীটাৰখন আজিও আছেনে? দুৰ্ভাগ্যবশতঃ গীটাৰখন নাই, কিন্তু মই সেই যে আগতে কৈ পেলাই এৰি দিছিলোঁ যে এনেকৈ কাঠ কাটি বনাইছোঁ। প্ৰথমখন যেতিয়া গীটাৰ বনালোঁ তাত সেই পিকআপ চিকআপবিলাকতো বনাব নোৱাৰোঁ, গতিকে সেই সময়ত সেই কোচিনৰ এটা কোম্পেনী মিনুৱেল ইণ্ডাষ্ট্ৰিজ বুলি, তেওঁলোকে এই পিকআপ বনায় আৰু চেল কৰে, তো তাৰ পৰা অৰ্ডাৰ দি আনিছিলোঁ। মোৰ মনত আছে তেতিয়া সেই পিকআপ ছেটটো পূৰা ভলিউমে চলিউমে পূৰা ছেটটো তাৰমানে 80 টকা লৈছিলে। আৰু মোৰ দাদাওতো গীটাৰ শিকিছে, গতিকে তাৰো খুব এটা ইণ্টাৰেষ্ট আছে, দুয়োটাই মিলি আমি এইবোৰ কৰি আছিলোঁ। প্ৰথম যেতিয়া ফ্ৰেডবৰ্ডখন বনাব হ'ল, ফ্ৰেড ৱায়াৰটোতো নাই, গতিকে আইডিয়া লগালোঁ যে হাৰমনিয়ামৰ যে ষ্টপাৰডাল থাকে তাৰপিছত ব্ৰাছৰ ৰড থাকে, সেই ৰডডাল এই আমাৰ গড়ালিত যে এখৰ কিবা এটা নাম আছিলে মিউজিক মাৰ্ট এখন, তালৈ গ'লোঁ, তেওঁলোকৰ তাত এই ষ্টপাৰ ৰডডাল পালোঁ, কইল আহে ফিট হিচাপে দিয়ে, সেয়া কিনি আনি পেলাই সোণাৰীৰ সোণচেপা মেচিনত তাক চেপেটা কৰিলোঁ, চেপেটা কৰি আনি ফ্ৰেডবৰ্ড বনালোঁ, কিন্তু হিচাপটো গণ্ডগোল হ'ল, প্ৰথমখন ইমান ডিষ্টিউন বাজিলে, সফল নহ'লে নহ'লে প্ৰথমখন। তাৰপিছত দ্বিতীয়খন মই এনে পঢ়া শুনা কৰিলোঁ, এই ডিষ্ট্ৰিক্ট লাইব্ৰেৰী পালোঁগৈ, তাতে সেইবিলাক পঢ়া শুনা কৰি ফ্ৰেডবৰ্ডৰ হিচাপটো পালোঁ, হিচাপটো পাই এইবাৰ কিন্তু কাৰেক্ট, একদম কাৰেক্ট হ'ল, খালি গীটাৰখন বৰ গধুৰ, হলক কাঠৰ 1.5 ইঞ্চি তক্তা, মানে দাঙি ৰখাত টান, কাণ বিষাই যায়। অঁ মই নিজে বজোৱা ইমানটো যেতিয়া হোৱা শিকিছোঁহে, মইতো ইমান সাংঘাতিক বজাব পৰা হোৱা নাই, গতিকে মই ষ্টেজ প্ৰগ্ৰাম তেনেকৈ কৰোঁ, আমি আমাৰ লেভেলত কৰোঁ আৰু স্কুলীয়া ছাত্ৰ অঁ তেনেকৈ। মই ভাবিলোঁ গীটাৰখনৰ পৰা জিতুদাক দেখুৱাওঁ, যিহেতু জিতুদাৰ লগত মোৰ তেনেকুৱা এটা ৰিলেশ্যন আহি গৈছে। নেহৰু পাৰ্কৰ আমাৰ যিখন ইন্দ্ৰ শৰ্মা স্কুল আছিলে তাতে জিতুদাহঁতে ৰিহাৰ্চেল কৰা, তাৰমানে তালৈকে মই গীটাৰখন লৈ গ'লোঁ। তো তাতে সেই তেতিয়া নবীন বৰুৱা আৰু পৰেশ বৰুৱা দুজনে গীটাৰ বজাইছিল, নবীনদাহঁতে বজালে গীটাৰখন, আৰু বিৰাট ভাল পালে। ইলেক্ট্ৰিক গীটাৰ নাইতো, সেইখনেই আৰু একমাত্ৰ ইলেক্ট্ৰিক গীটাৰ তাৰমানে যোৰহাটৰ অসমতেই, কাৰো তাত নাই। তো সেই গীটাৰখন তেনেকৈ নবীনদা পৰেশদাহঁতে জিতদাহঁতৰ প্ৰগ্ৰামৰ কাৰণে লৈ যায়, মোৰ পৰা হায়াৰ কৰি নিয়ে, আগতে ইচ তেতিয়া নাই নহয়। তাৰপিছত মই নিজে বনোৱা তাৰপিছত আইডিয়াটো পাই গ'লোঁ, যিহেতু মই বেছ গীটাৰো বনালোঁ, ইলেক্ট্ৰিক মেণ্ডলিনো এখন এক্সপেৰিমেণ্ট কৰিলোঁ, যে মেণ্ডলিনখন আচলতে পৃথিৱীত আছেনে নাই মই নাজানো, ক'তো দেখা নাই, কিন্তু গীটাৰখন যিহেতু বনাব পাৰি মেণ্ডলিনখনো পাৰি, চ' মেণ্ডলিন এখন বনাই প্ৰথম মই জয়প্ৰকাশ দাক দিছিলোঁ, গতিকে সেই জিতুদাহঁতৰ গোটেই ইলেক্ট্ৰিক ছেটটো মোৰ পৰা গৈছিলে। আপুনি তেতিয়া স্কুলীয়া 8-9ৰ, তেওঁলোক কিমান ডাঙৰ আছিলে? তেতিয়া জয়প্ৰকাশ দাহঁত জেবি কলেজত পঢ়ে, তেওঁলোকে ইতিমধ্যে ষ্টেজ প্ৰগ্ৰেম কৰি ফুৰে জিতুদাহঁতৰ লগত। আৰু পঢ়া শুনাত প্ৰভাৱ পৰা নাছিলে আপোনাৰ? তেতিয়ালৈকে পৰা নাই, তেতিয়ালৈকে ঠিকে আছিলে, মই মেইনটেইন কৰিব পাৰিছিলোঁ, কাৰণ মোৰ তাৰমানে কি হয়, মই এবাৰ পঢ়ি দিলে হৈ যায়, মানে সেই অলপ শ্বাৰ্প আছিলোঁ, কিন্তু পিছলে মোৰ পঢ়া শুনাত বেয়া। ইলেভেন টুৱেলভ পঢ়িছিলে? অঁ, তেতিয়া কি হ'ল, আমি সেইটো সময়ৰ আচলতে এডুকেশ্যন ছিষ্টেমৰ ভিক্টিম বুলি কওঁ মই, কাৰণ মোৰ সৰুৰ পৰা গোটেই পেচনটো আছিলে ইঞ্জিনিয়াৰিং, 7ৰ পৰা 8লৈ পাওঁতে তাৰমানে তেতিয়া ষ্ট্ৰীম ছিলেকশ্যন হয়, সেইটো ছিষ্টেম হৈছিলে তেতিয়া, আৰু আমি সেই গভৰ্মেণ্ট স্কুলবিলাকত অঁ সেই ছিষ্টেমটো, আমি 3rd batch আছিলোঁ অসমৰ, ক্ৰাইটেৰিয়াটো আছিলে যে অংকত কিমান নম্বৰ পাইছে, 60+খিনি তাৰমানে ছায়েন্স, 40-60 কমাৰ্চ আৰু বিল' 40 আৰ্টছ, এইটো আছিলে ক্ৰাইটেৰিয়া।
মই পড়লোঁ বিলো ছিক্সটি, মই অলপ মাৰ্কৰ কাৰণে তাৰমানে ছিক্সটি নহ'ল, তো মোকতো কমাৰ্চত দি দিলে, ছায়েন্সত নিদিলে, গতিকে মই কমাৰ্চ পঢ়িবলৈ বাধ্য হৈ গ'লোঁ। যদিও আপোনাৰ ইচ্ছা নাছিলে? ইচ্ছা নাছিলে, মোৰ ছায়েন্সটোহে ইচ্ছা আছিলে, আৰু গোটেই জীৱনটোতো ছায়েন্সেই কৰি আছোঁ ন, ক'তনো কমাৰ্চ কৰিলোঁ। কমাৰ্চৰ ইউটিলাইজেশ্যন এটাই হ'ল, ফুড কৰ্পৰেশ্যন চাকৰি। আৰু আছে কমাৰ্চৰ কথা পাতিম, তাৰপৰা এই হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলোঁ ছেভেণ্টিত, ছেভেণ্টিত পাছ কৰি মই চি কে বি কমাৰ্চ কলেজ যোৰহাটত এডমিশ্যন ল'লোঁ। তাতে সেই বছৰ মই কালচাৰেল ছেক্ৰেটৰী আনকণ্টেষ্টেড, ইতিমধ্যে ষ্টেজত উঠিছে আপুনি, চবেই চিনি পায়, গতিকে ভূপেন আহিছে যেতিয়া কোনে কোনেও কণ্টেষ্ট নকৰিলে, যিটো বস্তু পৰম্পৰা তাৰমানে মোৰ গুৱাহাটী ইউনিভাৰ্চিটিলৈকে থাকিলে দেই। তাতে আপুনি বিকমত নাম লগাইছে? বিকমত নাম লগাইছোঁ ফাৰ্ষ্ট ইয়াৰ, তাৰমানে মই গুৱাহাটী কমাৰ্চত আহিছোঁ আচলতে ছেকেণ্ড ইয়াৰ, ছেভেণ্টি ওৱানত মই তাৰপৰা শ্বিফ্ট কৰিলোঁ, যিহেতু দেউতা ৰিটায়াৰ হ'ল আৰু দেউতাক মানে আকৌ নতুনকৈ মাতি নিলে চিটছ কৰ্পৰেশ্যনৰ কোৱালিটি কণ্ট্ৰল অফিচাৰ হিচাপে। তো দেউতা গুৱাহাটীলৈ গুচি আহিলে, দেউতা গুৱাহাটীলৈ গুচি অহাৰ পিছত আমি তাত অকলে থকা দিগদাৰী হ'ল, কাৰণ দাদা তেতিয়া এগ্ৰিকালচাৰ পঢ়ি আছে, সিও হোষ্টেল থাকে, গতিকে আমি গোটেই ফেমিলিটো গুৱাহাটীলৈ শ্বিফ্ট কৰাটো থিৰাং হ'ল আৰু ছেভেণ্টি ওৱানত আমি শ্বিফ্ট কৰি দিলোঁ, আৰু তেতিয়া মই গুৱাহাটী কমাৰ্চ আহি গ'লোঁ। আৰু আহি আপুনি ছেকেণ্ড ইয়াৰ এডমিশ্যন লৈছে? ছেকেণ্ড ইয়াৰ, সেইটো সম্ভৱ হৈছে নহয়? অঁ হৈছে, কোনো অসুবিধা হোৱা নাই, হোৱা নাই, ডিব্ৰুগড় ইউনিভাৰ্চিটি মাইগ্ৰেশ্যন হৈছে, আৰু সেই সময়ত আমাৰ ইয়াত প্ৰিন্সিপাল আছিলে ভগৱান লহকৰ ছাৰ। ইন দি মিন টাইম 70 চনত মই যোৰহাটত থাকোঁতেই জিতুদাহঁতে মোক গুৱাহাটীলৈ লৈ আহিছিলে, মানে আমি গোটেই গ্ৰুপটো আহিছিলোঁ। অঁ আকৌ জিতুদাহঁতৰ গ্ৰুপত মই সোমোৱা এটা হিষ্ট্ৰী আছে, তাৰমানে সেই ইলেক্ট্ৰিক গীটাৰবিলাক মেণ্ডলিনবিলাক দি থাকোঁ যে মই গৈ থাকোঁ, গতিকে ৰিহাৰ্চেলবিলাকত যাওঁ আৰু মই, আৰু সেই সময়ত যিহেতু গীটাৰ শিকি আছোঁ, মানে নতুন কি গান ওলাইছে, কি গীটাৰ বাজিছে, চব উঠোৱাত একদম মানে পাগত আৰু। সেই সময়ত সেই ৰংগিলাৰে বুলি গান এটা ওলাইছিল, জুৱেল থিপ আছিল নেকি কি আছিল পাহৰিলোঁ চমে এখন, ৰংগিলাৰ বুলি, তাত তাৰমানে গীটাৰ ৰিদিম আহে চিম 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 উল্টা এনেকুৱা, আৰু সেই গানটো মানে জিতুদাই বজাব। ৰিহাৰ্চেলত দেখিছোঁ না সেই ৰিদিমটো নবীন দা পৰেশ দা দুয়োটাই পৰা নাই, এতিয়া মোৰ মনটো লগ লগাই আছে, মইতো উঠাই থৈছোঁ বস্তুটো, মই ঘৰত প্ৰেক্টিচ কৰিছোঁ এইটো। তাৰপিছত তেওঁলোকৰ যেতিয়া ৰিহাৰ্চেল ব্ৰেক হ'ল, তেতিয়া মই জিদ্দা ক'লোঁ, জিদ্দা মই বজাই দেখুৱাম আপুনি চাব নেকি? হাঁ চাওঁ দিয়াচোন। মই যেতিয়া একষ্টি গীটাৰখন লৈ পেলাই বজালোঁ, তো কৈছোঁ আৰে এইটোৱেইটো এইটোৱে দিম। তাৰপিছত মোক ক'লে, জিদ্দা অলপ বেলেগ ধৰণৰ আছিলে, বয়সৰ কথাটো নহয়, কাৰ কি টেলেণ্ট সেইটোৱে ডাঙৰ কথা, তো মোক লগাই দিলে নবীনদাহঁতক দেখুৱাই দিয়াচোন। মই বজাই বজাই দেখালোঁ, কাৰণ তেওঁলোকৰ হাতত অহা নাছিল বস্তুটো। তেতিয়া জিদ্দাই ক'লে, নাই হুবেন তুমি বজাব লাগিব, এইটো প্ৰগ্ৰামত তুমি থাকিবা আমাৰ লগত। এই প্ৰগ্ৰামটো আছিলে তিনিচুকীয়া, আপুনি নেক্সট ডে যিটো তপনৰ যিটো গ্ৰুপ আছিলে সেইটো গ্ৰুপত আপুনি তিনিচুকীয়ালৈ প্ৰথম, আপোনাৰ প্ৰথম মোৰ এণ্ট্ৰি হৈ গ'ল, আৰু সেইটো আপোনাৰ নিশ্চয় সেইটো থাকি গ'ল, যাত্ৰাটোৰ এটা কমাৰ্চিয়েল যাত্ৰা বুলি ক'ব লাগিব, কমাৰ্চিয়েল যাত্ৰা আচলতে। তাৰপিছত মই লাহেকৈ যাত্ৰাটোৰ গ্ৰুপৰ লিড গিটাৰিষ্ট হৈ গ'লোঁ, সেয়া আৰম্ভণি হ'ল, আৰম্ভণি হ'ল, আৰু সেই এটা যাত্ৰা, আৰম্ভণিয়ে আপুনি এটাৰ পিছত এটাকৈ ষ্টেজ বা অসমৰ বিভিন্ন প্ৰান্তত ঘূৰিছে তেখেতসকলৰ লগত, আৰু গুৱাহাটীলৈ যেতিয়া গুচি আহিলে, তাৰমানে 70 চনত আমি গোটেই গ্ৰুপটো আহিলোঁ এখন এইচ এম ভি ইনষ্ট্ৰুমেণ্টেল ৰেকৰ্ড কৰিবলৈ, যিটো তপনৰ। তো ইয়াত সেই সময়ত এইচ এম ভিৰ এটা টেম্পৰেৰী ষ্টুডিঅ' আছিল, এই তেওঁলোকৰ চেলছ জীৱৰ পাণবজাৰ সেইখিনিত ওপৰতে, তাত তেওঁলোকে 3 মাহৰ ছেচন এটা কৰে, আৰু এটা বছৰৰ কাৰণে যিখিনি গ্ৰাউণ্ডফোন ৰেকৰ্ড ৰিলিজ কৰিবলগীয়া সেইখিনি গোটেই ৰেকৰ্ড কৰি লৈ যায়। তো সেই ছেচনটোত 70 চনত মই আহিছিলোঁ, গতিকে যিহেতু মোৰ এইচ এম ভি ৰেকৰ্ডিং এণ্ট্ৰিটো হৈ আছে, আৰু সেই সময়ত মোক তাৰমানে চবেই চকু দিছিলে, ৰান্দাহঁতেও দেখিছে, আৰু সেই সময়ত মই বেলেগ বেলেগ বহুত কাৰবাৰ কাৰবাৰ লগত গীটাৰ বজালোঁ, তাৰমানে বেলেগ বেলেগ ৰেকৰ্ডিঙত যিদ্ধাৰ লগত আহোঁতে, চ' মোৰ মানে প্লেয়িংটো সকলোৱে ভাল পালে নেকি মই নাজানো, তেনেকৈ মোৰ লাগে। গতিকে 71ত মই গুৱাহাটী যেতিয়া ফাইনেলি আহিলোঁ, তেতিয়া ৰাণাদাই মাতি পঠিয়ালে, গম পালে ভূপেন আহিছে বুলি। তো সেই তেতিয়াৰ পৰা মই ৰাণাদাহঁতৰ বহুত ৰেকৰ্ডিং বজাইছোঁ, বোলে মায়াময় এই কেতিয়াবা বেজাৰতে মধুমালতী, যিমান গান ইয়াত ৰেকৰ্ডিং হৈছে ভূপেন ৰাণাদা, সেইবিলাক চব গীটাৰ মই বজোৱা। মন মোৰ উৰিছে উলাহৰ মালাদি, তুমি প্ৰজাপতি হৈ we'll be right back.
ভৰি আৰু তুমি বুজিছো সকলোতে দিও যদি মিঠা সুমাইতি আৰু তুমি লাজতে যাও মৰি দেহা ভৰি পৰামণি তুমি বুজিছানো কি প্ৰেমেৰে ভৰিলে দুনিয়া ধৰণি তুমি প্ৰজাপতি ইতিমধ্যে আপুনি গুৱাহাটীও পালেহি গুৱাহাটী পালোহি কথা এটা মনত পৰিছে তেতিয়া আমি পইচাটো গুৰুত্ব নিদিছিলোঁতো আমি বজাবলৈ পাইছোঁ সেইটোৱে ডাঙৰ কথা তো প্ৰথম বছৰ এইচ এম ভিয়ে মোক এটা গানত বজোৱাৰ কাৰণে 7 টকাকৈ পে'মেণ্ট কৰিছিলে পিছলৈ সেইটো বাঢ়ি 15 টকা পালেগৈ কিন্তু 15 টকাতকৈ বেছি এইচ এম ভিৰ পৰা নাই পোৱা পাৰ চং তো এতিয়া সেইটো বহুত কিবা সাধু কথা যেন লাগে আৰু আপোনাৰ লগত বহুখিনি সাধু জাতীয় কথা পাতিবলগীয়া আছে আছে কিন্তু এই যে ষ্টেজত ইঠাইৰ পৰা সিঠাইলৈ ঘূৰি ফুৰিছিলে কিবা বিশেষ এটা বেণ্ড নিশ্চয় সৃষ্টি কৰিছিলে হয় হয় সেইখিনি বিষয়ে অকণমান ক'ব নেকি ক'ম মই তাৰমানে আহি গুৱাহাটী কমাৰ্চ কলেজত জইন কৰিলোঁ আৰু তাতে লগ পালোঁ গোপাল বড়ো তেওঁ আজি আমাৰ মাজত নাই কাৰণ তেওঁ এজন খুব ফেমাছ মেণ্ডলিষ্ট তো আমাৰ দুইটাৰে তাৰমানে জুতিটো ইমান ভাল হ'ল যে আমি এটা বেণ্ড ফৰ্ম কৰিলোঁ ভাইব্ৰেশ্যন আৰু এই শুনিছিলে আপোনালোকৰ লগত তেতিয়া এই অমিতাভ বৰুৱা বুলি এজন আছিলে অশোক শইকীয়া আছিলে হেমন্ত সিং আছিলে অমল বৰুৱা আছিলে এনেকৈ আমি এটা বেণ্ড কৰিলোঁ বেণ্ডটো আমি প্ৰায় 10 বছৰ চলিলে আমাৰ অসমত তাৰমানে বিভিন্ন মঞ্চ গুজক নোযোৱা জাগা নাই আৰু খুব পপুলাৰ বেণ্ড আছিলে অসমৰ পঢ়া শুনাওতো কৰি আছিলে সেই সময়ত তাৰমানে মোৰ লোড ঢেৰ বেণ্ড কলেজ অট'ৰিক্সা অট'ৰিক্সা কথাটো যিহেতু ওলালে অট'ৰিক্সা সেইখিনি সময়ত শিক্ষিত যুৱক যুৱতীসকলৰ বিশেষকৈ যুৱকসকলৰ এটা পৰিচয়ৰ নিচিনা হৈ পৰিছিলে এতিয়া আপুনিও অট' চলাইছিলে কিমান দিন ধৰিছে মই 71ৰ পৰা একদম 8লৈকে চলাইছোঁ 7 বছৰ পঢ়া শুনাও সেইখিনি চলি আছে মই বিশ্ববিদ্যালয়টো পঢ়িছোঁ মই বিশ্ববিদ্যালয়টো মই দেৰিকৈ জইন কৰিলোঁ তাৰমানে এই পিৰিয়ডটোত মোৰ আচলতে পঢ়া শুনাটো অলপ নষ্ট হ'ল আগৰখিনি যদি মোৰ কেৰিয়াৰ ভাল আছিলে হা এই সময়ত তাৰমানে মোৰ লোড বেছি হৈ গ'ল নহয় তো মই পাৰ্ট ওৱান দিলোঁতে মই বেক পালোঁ বেক পাই পেলাই নেক্সট ইয়াৰ ক্লিয়াৰ কৰোঁ আল্টিমেটলি মোৰ গ্ৰেজুৱেশ্যনটো লেট হৈ গ'ল মই 75ত গ্ৰেজুৱেশ্যন ল'লোঁ ইউনিভাৰ্চিটিলৈ কমিশ্যনত গ'ল আকৌ মই 3 বছৰ গেপ কৰি দিলোঁ তাৰমানে বাদ দিলোঁ পঢ়া শুনা হ'ল আৰু যে গ্ৰেজুৱেশ্যন হ'লোঁ ইমানবোৰ নোৱাৰি আৰু এনেকুৱা হ'ল কথাটো অট'ও চলি আছে বেণ্ড চলি আছে বেণ্ড চলে মানে মই অট'খন বন্ধ হৈ থাকে আজি তিনিচুকীয়া প্ৰগ্ৰাম কৰিলোঁ 3 দিনটো গ'ল অট'খন ঘৰত পৰি আছে লোন লৈ কিনিছিলোঁ মানে গতিকে লোনো ঠিকমতে মাৰিব নোৱাৰোঁ মানে সাংঘাতিক অৱস্থা মোৰ তো শেষত গৈ পেলাই একচুৱেলি মই অলপ লোন থাকি গ'লগৈ অট'খন বেংকক চাৰেণ্ডাৰ কৰিলোঁ 80 চনত ইণ্ডিমিন এইবোৰ হ'ল আপোনালোকৰ এই দীঘলীয়া যাত্ৰা পথৰ সংগীত যাত্ৰাৰ বা আপোনাৰ নিজৰ যাত্ৰাৰ এটা এটা অভিন্ন অংগ অংগ হয় আৰু এটা কষ্টকৰ জীৱন আপোনালোকে পাৰ কৰিছে হয় আৰু সেইখিনি হয়তো কৰিব নোৱাৰাহেঁতেন বা সেইখিনি যদি আজি ঘাটপতিকে নাহিলেহেঁতেন আপুনি হয়তো আৰু আগুৱাই যাব পাৰে তেনেকৈ ভাবে নে কেতিয়াবা ঘাট প্ৰতিভাটো মানুহ জীৱনত থাকিবই সেইটো আৰু কেনেকৈ অভাৰকাম কৰিব পাৰি সেইটোহে ডাঙৰ কথা আৰু ভগৱানৰ কৃপাত মই ভাবোঁ যে মই অভাৰকাম কৰিব পাৰিছোঁ কাৰণ এই পিৰিয়ডটোত মই দুজনী ভণ্টিক অকলে বিয়া দিছোঁ আৰু 78ত 75ত গ্ৰেজুৱেশ্যন হ'ল 78ত হঠাৎ তাৰমানে মোৰ মনলৈ আহিল যে মই এম কমটো কৰোঁ কাৰণ আপুনি ছাত্ৰ হিচাপে খুব ভাল ছাত্ৰই আছিলে ভাল ছাত্ৰই আছিলোঁ তো মই আহি পেলাই ভগৱান লগৰ ছাৰ ক'লোঁ যে ছাৰ এনেকৈ আপুনি এখন লিখি দিলে মই ছিটটো পাই যাম আৰু ছাৰে মোক লিখি দিলে এক্সট্ৰা কেৰিকুলাৰ গোটেই কথাখিনি মই ছিট পাই গ'লোঁ তো মই 78ত ইউনিভাৰ্চিটি জইন কৰিলোঁ জইন কৰি ইলেকশ্যনত আকৌ একেটা ঘটনা আনকণ্টেষ্টেড এই ভূপেন উজিৰ আহিছে আৰু কোনে কণ্টেষ্ট কৰিব এনেকুৱা ধৰণৰ কথা তো 79ত মই এটা কাম কৰিলোঁ অল ইণ্ডিয়া ইউনিভাৰ্চিটি মিট এখন হৈছিলে মুম্বাইত তাতে কাগজ পত্ৰ আহিলে তেতিয়ালৈকে গুৱাহাটী ইউনিভাৰ্চিটি কেতিয়াও যোৱা নাই তো মই লাগিলোঁ যে মই টীম লৈ যাম তেনেকৈ আমাৰ ভি চি চি চবৰ লগত এটা হেৰি কৰি পেলাই আল্টিমেটলি তেওঁলোকে মোক এলাউ কৰিলে আৰু মই টীমটো তৈয়াৰ কৰিলোঁ অকল ইউনিভাৰ্চিটি নকৰি যে ইউথ ফেষ্টিভেলত আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰৰ কলেজ চলে যিমান আছে যিবিলাকৰ বেষ্ট ছিংগাৰ বেষ্ট হেৰি এক্টৰ এইবিলাক আছিল তেনেকৈ এটা টীম তৈয়াৰ কৰিলোঁ আৰু এইটোলৈ মুম্বাই গ'লোঁ আৰু তাত মই নিজে ইনষ্ট্ৰুমেণ্টেলত গ'ল্ড মেডেল লৈছোঁ অল ইণ্ডিয়া ইউনিভাৰ্চিটি আমাৰ ৰাণু বৈশ্যই তাই ক্লাছিকেলত গ'ল্ড মেডেল ল'লে এনেকৈ আমি বহুত এৱাৰ্ড ল'লোঁ কিন্তু আমাৰ ড্ৰামাৰ ছেকশ্যনটো তেতিয়া মৃদুল গুপ্তা ব্ৰজেন বৰা এইবোৰ চবেই টীমত আছিলে
সেইটো টোটেলি ফেইল, এটাও প্ৰাইজ নাপালে, সফল নহ'লে। তাহাঁতি সফল নোহোৱাৰ কাৰণে আমি ৰানাৰ্ছ আপ হ'লোঁ, নহ'লে উইনাৰ লৈ আহিলোঁ হয়। যদি ড্ৰামা ছেকশ্যনৰ পৰা অলপ পইণ্ট আহিল হয় আৰু ভাল ফল দেখুৱাব পাৰি, একদম মই উইনাৰে আহিলোঁ হেঁতেন। এতিয়া ৰানাৰ্ছ আপ লৈ আহিছোঁ, তথাপিতো এইটো যে গুড এচিভমেণ্ট। আৰু তাৰপিছৰ পৰা বোধ কৰোঁ গুৱাহাটী ইউনিভাৰ্চিটি গৈ আছে। এম কম কমপ্লিট নহ'ল, মোৰ কমপ্লিট ফাইনেল দিয়া নহ'ল, আকৌ এইবিলাক ঝামেলা আহি গ'ল। মিউজিক চিনেমাৰ মিউজিক লাগি গ'ল, অমুক হৈ গ'ল, বুজা নাই 78 79 89 চিনেমাৰ মিউজিক তেতিয়া লগা নাই, কিন্তু এই ঘৰুৱা প্ৰব্লেমবিলাক আহিল, হেৰি আহিল। আল্টিমেটলি আৰু এটা ঘটনা হ'ল কি, 78 আমাৰ ফুড কৰ্পৰেশ্যনৰ চাকৰি ওলালে। কমলেশ্বৰ বৰা ছাৰ আছিলে ৰিজনেল মেনেজাৰ, আমাকতো খবৰ দিছে, আহা চাকৰি লোৱা, সেই আৰ্টিষ্ট কোটা এটা দি দিলে। গতিকে আপুনি চাকৰি জইন কৰিলোঁ, চাকৰি জইন কৰি এতিয়া চাকৰি ইউনিভাৰ্চিটি চব কেনেকৈ মেনেজ হয়। এইফালে অটোখনো আছে তেতিয়াও, মই ইউনিভাৰ্চিটিতে ক্লাছ কৰিবলৈ অটো লৈ যাওঁ, গতিকে চব কথাটো নিমিলে। আল্টিমেটলি ডিচাইড কৰিলোঁ যে নাই, এম কমটোকে বাদ দিওঁ, কাৰণ চাকৰিটো আপোনাৰ প্ৰয়োজনীয়, চাকৰিটো প্ৰয়োজনীয়। কেনেকৈ এইটো ক্লাছ কেতিয়া কৰিম, মই অফিচ কেতিয়া কৰিম, গোটেই কথাটো গণ্ডগোল হৈ গ'ল নহয়। ইতিমধ্যে চাকৰি জীৱনটা, চাকৰি জীৱনটো আৰম্ভ কৰিলোঁ। গানরে লিখিলো কলি প্রাণরে রঙতে পানি, গানরে লিখিলো কলি প্রাণরে রঙতে পানি ঘুরে ঘুরে গালো আজি উলা হতে হাহি হাহি, গানরে লিখিলো কলি প্রাণরে পানি পক্ষী মুকলিতে আসুরি, গানরে লিখিলো কলি প্রাণরে রঙতে পানি ধুই। শিলালিপি হৃদয় তুমি জানো পঢ়া দুয়ো বুঝি পা, মরমের নাম জ্যোতি রাখিছো যে দুয়ো লিখি, গানরে লিখিলো কলি প্রাণরে রঙতে পানি, গানরে লিখিলো কলি প্রাণরে রঙতে পানি ঘুরে ঘুরে। ইমান পরে শ্রোতাসকলে মোৰ সংগীত যাত্রা অনুষ্ঠানটিত বিশিষ্ট সুরকার তথা সংগীত পরিচালক ভূপেন উজিরর সৈতে হওয়া কথা বতরার দ্বিতীয় খণ্ড শুনিলে। অংশ ললে সঞ্জয় গোস্বামীয়ে, ৰুণামণি বৰাৰ সহযোগত অনুষ্ঠানটি প্ৰযোজনা কৰিলে সঞ্জয় গোস্বামীয়ে।